ছাবস্ক্ৰাইব আৰু হাণ্ড্ৰেডকে হ'লে মানে মই কৈছোঁ হাণ্ড্ৰেডকৈ হ'লে উৰিষ্যা আৰু লাডাখ এইটো কনফাৰ্ম যোৱাটো ফিক্স মানে গম পালেনে হাণ্ড্ৰেডকৈ ছাবসক্ৰাইব আকৌ অকল পূৰা ৰাস্তাতে ফুলি থকা ফুল দেখালে চাওক ইমান সুন্দৰ সুন্দৰ আমাৰ সেৱা চাগে আমাৰ মানে ইংলিছ গামৰ একদম পূৰা বেড নিউ মানে দেই গুড মৰ্ণিং অসমবাসী ৰাইজটো কি খবৰ আপোনালোকৰ আশা ৰাখিছে সকলোৰে ভাল তো যাত্ৰাটো আজি মোৰ হৈছে সাতত্ৰিছ নম্বৰ দিন আৰু বৰ্তমান মই আছোঁ সৰভোগ আৰু গম পাই যোৱাকালি আচলতে আপোনাৰ গৰৈখা গোঁসাই থানত তো ধুনীয়াকৈ এইফালে তোৰ দেখিলে গেষ্ট হাউচ ধুনীয়াকৈ ইয়াতে থাকিলোঁ গেষ্ট হাউচত আৰু এতিয়া ৰাতিপুৱা মই কচোন আপোনাৰ যে মানুহ আহিলে দেখাম বুলি এইফালে চাওক দেখিলে চব আলো আহি গ'ল আৰু একদম ভিতৰত ধেৰ মানুহ আছে তো ধুনীয়াকৈ এতিয়া ৰাতিপুৱা যাবলৈ বুলি ওলালোঁ ত' আজি এতিয়া চাওঁ চিৰাং পাওঁগৈ নে নাপাওঁগৈ তো দেখা যাওক তো বোলক আৰু আজিৰ দিনটোত কি কি হয় আপোনালোকৰ সকলোখিনি দেখাই থাকিম আৰু যিমান পাৰে সিমান ভিতৰত শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ আহিছে সকলোৱে ছাবস্ক্ৰাইবটো কৰি দিব হাণ্ড্ৰেড কে যদি কমপ্লিট হৈ যায় উৰিষ্যা জগন্নাথপুৰী আৰু লেহ লাডাখ চাইকেল লৈ নহ'লে খোজকাঢ়ি এই দুইটা ভিতৰত যিকোনো এটা কৰি যাম ত' যিমান পাৰে সিমান শ্বেয়াৰ কৰা আৰু সোনকালে সোনকালে হাণ্ড্ৰেড কে কমপ্লিট কৰি দিয়ক আৰু যিহেতু অসমখন ঘূৰোঁতে মোৰ ছমাহমান লাগিব তো যিমান পাৰে সিমান ছাপৰ্ট কৰিব সকলোৱে ত' এতিয়া ব'লক গৈ থাকোঁ সেইফালে কৈছেনে ৰাতিপুৱা মানুহ আহিব বুলি সেই মানুহ চাক কিমান দেখিছেনে ত' এতিয়া আমি গৈ থাকোঁ আৰু এইফালে যাওঁ একদম দোকান চোকান চব খুলিলে ৰাতিপুৱা ৰাতিপুৱাই তো এতিয়া যিকেই নহওক বোলো গৈ থাকোঁ আৰু এতিয়া ৰাতিপুৱা গৈ পেলাই প্ৰথম খোৱা বোৱাটো কৰিম ইয়াত মানে ধৰিবনে কোনটো ৰাস্তাত যাব লাগিব মই নিজে গ'লেও নহ'ব পটককৈ নে আৰু দোকান চোকান তেনেকৈ নাপায় আৰু খোৱা বোৱা ধেৰ সুবিধা হয় ত' এতিয়া গৈ পেলাই প্ৰথম প্ৰথম ক'ৰবাত কিবা এটা খাম তাৰপিছত ধুনীয়াকৈ যাম এতিয়া আহি গ'লে এখন হোটেলত ধুনীয়াকৈ ৰাতিপুৱা যিহেতু খোৱা বোৱা হোৱা নাই ধুনীয়াকৈ এতিয়া খানাটো খাই লওঁ তাৰপিছত আৰু গৈ থাকিম ন ৰ'দটো কিন্তু পূৰা ধমাকা দিছে দেই ৰ'দ এইকেইদিন মানে একদম ক'ব নোৱাৰে মানে এনেকুৱাই টানকৈ দিছে আহি আহি বৰ্তমান এটা ব্ৰীজ পালোঁহি আৰু এইফালে ভিউটো চাব পাৰে একদম পূৰা সেউজীয়া সেউজীয়া পৰিৱেশ আৰু দেখিছেনে তাৰ মাজতে একদম পূৰা এখন নদী কি সুন্দৰ লাগিছে আৰু এইটো হৈছে ব্ৰীজা খোজকাঢ়ি গৈ আছোঁ বৰ্তমান আৰু এইফালে দাদাকেইজনমান লগ পালোঁ ভাল লাগিলে পঢ়োঁ তোমালোকৰ ঘৰ

মানে ঘৰো নাই সেইটো কাৰণে দোকানো নাই মানে আমি বুলি কথা নহয় তুমি চাবা ৰাস্তাত লক্ষ্য কৰিবা এই ইমান যেনেকুৱা গছ আছে ন চব গছৰ তলত মানে এজনকে আমাৰ অসমত মানে এইটো কাৰণে ভাল গম পাইছে নাই মানে বাহিৰত ক'লে এনেকুৱা ধৰণৰ মানে ৰ'দ যদি দিয়ে নহয় ৰখিবলৈ জেগাই নাথাকে একদম অসমত পুৰা যিকোনো ঠাইতে আপুনি যাওক যিমানে ৰ'দ নহয় কিন্তু ৰখিবলৈ বস্তু ৰাস্তা কেইটাত এইটো ভাল লাগে বলকেইটা গৈ থাকো আৰু ত' এতিয়া খোজকাঢ়ি গৈ আছিলো আৰু গৈ থাকোতে গৈ থাকোতে হঠাতে বস্তু এটা সেয়া পালো সেইটো কি গম পানে এখন গামাৰ সেয়া পাইছে গামাৰ মানে ইংলিছ গামাৰ একদম পুৰা বেড নিয় মানে দেই একেবাৰে নতুন হয় মানে এইখন তোমাৰ নাইন টেনৰ মানে ক্লাছ নাইন টেনত আমাৰ মানে ত' এতিয়া টাবখন কা নাজানো কি একেবাৰে নতুন হয় সেইটো গম পাইছোঁ পৰি আছিলে মানে ৰাস্তাতে ত' পালোঁ বেয়াও লাগিলে এতিয়া কেনেকৈ মানে এতিয়া পেলাই দিবলৈও বেয়া লাগিছে এতিয়া কাৰোবাক দিবলৈও তেনেকৈ লগ পোৱা নাই যদি নাইন টেনক কাৰোবাক যদি লগ পাওঁ নহয় এখন দি দিম মানে একেবাৰে নতুন হয় মানে আমাৰখন ত' কোনোবাই সিহঁতৰ কিবা কামত ব্যস্ত হৈ আছিলে নহ'লে বাইক স্কুটি যাওঁতে হয়তো পৰি থাকি গ'ল চাগৈ যি কি নহওক যদি লগ পাওঁ দি দিম আৰু যদি সেইটো চাই আছে সেয়া আছিলে বাকীটো যদি গেটিটো চাই আছে ইনষ্টাগ্ৰামত গৈ কমেণ্টটো কৰি দিব বা মেছেজ কৰি দিব ধুনীয়াকৈ এখন ল'লে মই যিহেতু ইয়াৰ পৰা আৰু দহ কিলোমিটাৰমানহে আগত গৈ থাকিমগৈ ত' ধুনীয়াকৈ বাইক বা গাড়ী গাড়ীত গৈ পেলাই লৈ থাকিব মানে ত' বন্ধুসকল এইটো ৰাস্তা এইটো বিন্দাজ খোজকাঢ়ি গৈ আছোঁ আৰু গৈ থাকোঁতে চকুত পৰিল একদম পূৰা ৰাস্তাতে খুলি থকা পুল এইফালে চাওক ইমান সুন্দৰ সুন্দৰ ফুল আছে দেখিছেনে সেইফালে চাওক ৰাস্তাটোতে এনেদৰে ফুল আছে মানে বহুত ভাল লাগিলে একদম হয় তৰ পৰা তৌলৈকে ফুলেই ফুল বাপৰে মজা লাগিছে আৰু দেখা পাইছিলো বাৰু হেৰিজনক ধুনীয়াকে আৰু এইফালে ভাইটি লগ ক'লো তুমি কোন ক্লাছত আছা কোন ক্লাছৰ টেনৰ টেনৰ পাবাগে মানে তুমি এইবাৰ নাইনত পাবাগে মই ধুনীয়াকে গ্ৰামাৰ এখন সেয়াৰ পাছ গম পোৱা নাই এইখন মানে তো এতিয়া গ্ৰামাৰখন শুনি সেৱা পাইছিলোঁ এখন ক্লাছ নাইন টেনৰ হয় দেখিছানে স্কুলৰ পৰা দিয়া হোৱা নাই বাৰু তই আনিবলৈ যাবা মানে তো আগতীয়াকৈ মই তোমাক তোমালোকৰ দুইজনে ভিতৰতে এনেই মানে এজনে এই গ্ৰামাৰখন লৈ লোৱা মানে বুজিছানে এখন মানে ঘপককৈ মই বাটত সেয়া পালোঁ তো এইখন তোমালোকক দিবই স্কুলৰ পৰা গম পাইছা তই ধুনীয়াকৈ লৈ লা নাই আৰু পেলাই নিদিবা আকৌ পেলাই নিদিবা আকৌ লৈ যাবানে অঁ এইখন তোমাক কৈ দিছোঁ এখন মই বাটতহে পাইছিলোঁ নতুন হয় একেবাৰে এই ইয়াতে মই পাইছিলোঁ বাটতে একদম নতুন হয় ৰ যোৱা দেই নামটো কি আছিলে তোমাৰ হা ৰায় ধন্যবাদ ত' এনেকৈ লগ পালে দি দিম বুলি কৈছিলোঁ সেনেকৈ লগ পালোঁ ভাইটি এটাক ধুনীয়াকৈ দি দিলোঁ আৰু ইহঁতি পূৰা চাইকেল চলাই চলাইছে দিছে নাই চাইকেলেৰে চাইছে নহয় আমাৰ ঘিলামৰাত যাবা নাই খেলিবলৈ চাইকেলেৰে চব নহয় ঘিলামৰাত যাবা খেলিবলৈ তোৰ একো নাই বাৰু ঠিক আছে দিয়া বাই দেই তোৰ মই সকলোকে অনুৰোধ কৰিছোঁ উঠি অহা নতুন প্ৰজন্মই সকলোকে তোৰ চাওক জীৱনত শিক্ষাটো বহুত দিন মানে সঁচাকৈ কৈছোঁ যদি আপুনি যদি পঢ়া শুনা ভালকৈ নকৰা মানে নকৰে নহয় মানে পাছত আপুনি ভাবিব মই কেলে নকৰিলোঁ কেলে নকৰিলোঁ আৰু মানে কাম আপুনি যদি ভাবে যে ক'ৰবাত কিবা এটা কাম কৰি চলি তেনেকৈ যদি ভাবিছে নহয় নোৱাৰে বৰ্তমান সময়ত যিবিলাক দাম দৰটো আচৰিত পাব নালাগে বজাৰত যদি বজাৰত যদি যায় মানে দাম দৰবিলাকত শুনি আপুনি আপোনালোকে আচৰিত হৈ যাব ইমান দাম হৈ গ'ল বস্তুবিলাকত ত' ভাবিছে কাম কৰিলে আজিকালি কিমান দিব চাৰিশ পাঁচশ টকাত কিন্তু আপুনি পাঁচশ টকাত যদি কিনিবলৈ যায় যেনে আলু দুই কেজিমান পাব দালি এক কেজিমান পাব চাগে আৰু পিঠাটো লাই দিলে মানে পতকৈও হৈ থাকিব মানে পাঁচশ টকা গম পালে নাই ত' সেই গতিকে বস্তু অকণমান পঢ়া শুনাটো কৰিব এনেকুৱা মানে এনেকুৱা নাই দেই মানে পঢ়িলে মানে চাকৰি পাবই লাগিব তেনেকুৱা নহয় শিক্ষাটো মানুহৰ বহুত ইম্পৰ্টেণ্ট হয় ত' সেই গতিকে কৈছোঁ যিকেই নহওক বাৰু গৈ আছোঁ ব'লক আৰু বহুতৰে এটা কমেণ্ট আছিলে যে মানে পইচা পাতি মানে বাটত গৈ থাকোঁতে বহুতে সোধে আৰু দেই ভাইটি তুমি পইচা পাতি ক'ত কোৱা মানে গৈ থাকোঁতে তোমাৰ খোৱা বোৱাবিলাক কেনেকুৱা ধৰণৰ কি হয় তো এই বিষয়টোত মই আপোনালোকৰ লগত ৰাতিকৈ কথা পাতিম ৰখি য'ত ৰাখিমগৈ মানে তাতে পাতিমগৈ দেই ত' ব'লক বন্ধ অকল বস্তু এটাখন চাব নেকি সেই গছৰ একেবাৰে ওপৰত উঠি চাওক বাবৰি একেবাৰৰ ওপৰত গৈ পিনে মহাদেৱৰ ফ্লেগ এখন লগাই থৈছোঁ চাওক বাবৰি ত' আগতে মই এইটো চাইডে আহিছোঁ আৰু ইয়াত এখন মন্দিৰ আছে ধুনীয়াকৈ আজি ইয়াতে বুলি ভাবিছোঁ আগতে গৈছোঁ আগতে মন্দিৰ শিকিব কৈছিলে মই নাথাকিলোঁ বাৰু ঠিকে আজি কেইটামান চাগৈ চাওঁ কিন্তু ত' বন্ধুসকল ধুনীয়াকৈ আহি এতিয়া মন্দিৰভাগতে আছোঁ আৰু এভাগ হৈছে মন্দিৰভাগ ছাইডৰ এভাগ হৈছে মন্দিৰভাগ আৰু পিছফালে থকা জেগা আছে ত' তাতে মই টেনটো তৰি লৈছোঁ ইয়াতো তৰিব কৈছিলে মোক খালী মই ইয়াৰ নতৰিলোঁ জানো এইটো চাইডে তৰিলোঁ কিয়নো মানে এনেই আৰু মন্দিৰভাগত এনেকৈ লোননো থাকিব লাগে তাতে ছাইডতো ধুনীয়াকৈ আছে চ' সেইটো কাৰণে আৰু ব'ৰ্ড এখন আছে মানে ইয়াত অকল মোবাইল চাৰ্জ কৰিব পৰাকৈ মানে সেইটো কাৰণে মই ইয়াৰ নাথাকিলোঁ ইয়াৰ লাইট চাইট যিহেতু জ্বলাব লাগিব চ' সেই গতিকে এইটো ছাইডে ব'ৰ্ড এখন আছে কিন্তু ধুনীয়াকৈ তাত থাকিবলৈ অকণমান সুবিধাও হ'ব চ' সেই গতিকে আৰু আজি ইয়াতে থাকিম ত' বহুতৰে কিছুমান প্ৰশ্ন থাকে তাৰে ভিতৰত হ'ল যে আগ আগতে যেতিয়া আমি কেদাৰনা চাদনত গৈছিলোঁ তেতিয়াও সেই একে আছিলে বাৰু এতিয়াও সেই একেই আছে ত' বহুতৰে প্ৰশ্ন যে মানে হেৰি তুমি যেতিয়া ঘৰৰ পৰা ওলাই আহা তোমাক খৰচ পাতিবিলাক কেনেকুৱা ধৰণৰ হয় বা মানে খোৱা বোৱাবিলাক কেনেকৈ কৰা পইচা পাতি কোনে দিয়ে তোমাক সৰুৰ পৰা সেনেকুৱা বহুত প্ৰশ্ন আহে আৰু বহুত মানুহে ভাবে কি ইউটিউব ভিডিঅ' বনাই ইউটিউবৰ পৰা পইচা পায় বহুত টকা পায় সেনেকৈ চলি থাকে তেনেকুৱা বুলি ভাবে সেনেকুৱা নহয় এক্সোৱেলি মানে সঁচা কথা ক'ব গ'লে ঘৰৰ পৰা মই যেতিয়া ওলাই আহিছোঁ এক টকা পইচা নাই মানে সঁচা কথা ক'ব গ'লে উইদাউট মানি মানে একদম এক টকাও পইচা মই সেনেকৈ লৈ অহা নাই আৰু আজিলৈকে বৰ্তমান সময়লৈকে খোৱা বোৱা যিখিনি কৰিছোঁ চব ৰাইজে হেল্প কৰিছে ত' মানে বহুতে আকৌ এতিয়া ক'ব চাগে কি কয় পইচা নোহোৱাকৈ গৈছে মানুহৰ পৰা পইচা লৈ লৈহে এনেকৈ গৈছে সেনেকৈ বুলি বহুতে ক'ব বহুত বেলেগ বেলেগকৈ ক'ব কিন্তু সেইটো নহয় একচুৱেলি আমি যেতিয়া ওলাই আহিলোঁহে নাই বহুতে মোক সহায় সজো কৰিলে মই বহুতখিনি ভিডিঅ' বনাই আপলোড কৰিছোঁ মানুহে মোক এনেকৈ ধৰণে এনেধৰণৰ সহায় কৰিছে চ' কি হ'ব মানে উঠি অহাৰ নতুন প্ৰজন্মই দেখি গম পাব যে অঁ মানুহে মানুহক সহায় সহায় মানে কৰিব লাগে বা অসমত মানৱতাটো যে জীয়াই আছে সেইটো মানে এটা প্ৰুফ সঁচা কথা ক'ব গ'লে অসমখনে যিমান মানুহৰ মনত ইজনে সিজনৰ প্ৰতি যিমান মৰম আছে বা মানে হিংসাটো নথকা নহয় চব থাকেই সেইটো কিন্তু এনেকুৱাও মানে যে ইজনে সিজনৰ প্ৰতি মানে মৰম ভাল পাবলগীয়া বস্তুটো এতিয়াও আছে মানে ঘৰৰ চিনি পোৱা আজিয়ে ভাবি চাওক মই আজি ইমান সাতত্ৰিছ নম্বৰ দিন হোৱা নাই বাৰু কিন্তু ভাবি চাওক সাতত্ৰিছ নম্বৰ দিন আজি য'ত নেকি মোৰ ঘৰৰ পৰা এটকাও লৈ ওলাই অহা নাই এতিয়ালৈকে বৰ্তমান সময়লৈকে মই সেনেকেই চলি আছোঁ ভাবি চাওক এটা ডাঙৰ কথা প্ৰত্যেকদিনাই মোৰ ধৰি লওক ভাত খোৱাত যদি মই ধৰোঁ মানে মেক্সিমাম এসাত ভাজাৰ এশ টকাকৈ ধৰি লওক দুশ টকা আৰু মানে ছয় মেক্সিমাম মই ছয় সাত হাজাৰ টকা এতিয়ালৈকে মোৰ খৰচা হৈ গ'ল হয় যোনখিনি নেকি ৰাইজে হেল্প কৰিছে ভাবি চাওক আৰু এনেকুৱা ধৰণৰ মানে দল সংগঠন চবৰ লগত আমাৰ জড়িত থাকে চ' তেনেকুৱা আৰু পুলিচ প্ৰশাসনৰ মানুহ এনেকৈ জড়িত আছে আমাৰ লগত চ' এনেকুৱা মানে বেকগ্ৰাউণ্ডত মানে বহুতখিনি মানুহ আছে ডক্তৰৰ পৰা ধৰি পিনে সংগঠনৰ মানুহৰ পৰা ধৰি পিনে আপোনাৰ পুলিচৰ পৰা ধৰি পিনে বহুতখিনি মানুহ আছে তেতিয়াহে আমি মানে এনেকৈ ওলাই আহিব পাৰোঁ বহুতে ভাবে কি নিজৰ মতে ওলাই গৈছে বিন্দাজ ফুৰিছে মেলিছে কৰিছে নিজৰ কিবা এটা হৈছে এনেকুৱা সেইটো নহয় আমি ওলাই আহিলে তাত বহুত কিবাকিবি মটিভ থাকে বা কিবাকিবি মানে থাকে আৰু বহুতখিনি তেনেকুৱা ধৰণৰ আৰু ইয়াৰ বিষয়ে যেতিয়া নেকি এদিন নহয় এদিন ইয়াৰ বিষয়ে সম্পূৰ্ণ এটা ভিডিঅ' বনাওঁ যোনটো নেকি সকলোখিনি কথা ক'ম বহুতৰে কিছুমান কমেণ্টো আহে যোনখিনি মানে উত্তৰ দিবলগীয়া বুলি ভাবোঁ মই কিন্তু সময় নিমিলে চ' সেনেকুৱা মানে ইমানটো সময় নাপাওঁ যে কমেণ্টৰ ৰিপ্লাই প্লাই দিবলৈ ইমানটো সময় নাপাওঁ চ' সেই গতিকে দিয়া নহয় বাকী যিকেই ধৰক মোৰ আজি খোৱা বতে ইয়াতে ধুনীয়াকৈ হ'ব আৰু এতিয়া থকা ব্যৱস্থাটো যিহেতু ইয়াতে কৰিছোঁ এইটো চাতে ট্ৰেণ্ড তীৰ্থ আছে আৰু এইফালে এখন পিছফালে ধুনীয়াকৈ আছে আপোনাৰ এখন ফিল্ড আৰু এটা কথা কি মানে দেই সকলোকে মই ক'ব বিচাৰিম যিহেতু মই ইমানখিনি কষ্ট কৰিছোঁ গতিকে আগতেতো বহুতখিনি মৰম দিছিলে কিন্তু এতিয়া বহুতখিনি মানে কমি গৈছে গোটেই অসমখন ফুৰাম লগতে ময়ো নিজেও ফুৰিম আপোনালোককো দেখাম গোটেই অসমখন আমি চাম কেনেকুৱা তো আপোনালোকে গোটেই অসমখন চাব পাৰিব সেই গতিকে কৈছোঁ সকলোৱে যিমান পাৰে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব আৰু হাণ্ড্ৰেডকৈ হ'লে মানে মই কৈছোঁ হাণ্ড্ৰেডকৈ হ'লে উৰিষ্যা আৰু লাডাখ এইটো কনফাৰ্ম যোৱাটো ফিক্স মানে গম পালেনে হাণ্ড্ৰেডকৈ ছাছক্ৰাইবাৰ আকৌ অকল হাণ্ড্ৰেডকৈ যদি হৈ যায় নহয় অসমখন ঘূৰি থাকোঁ তেতিয়াহ'লে উৰিষ্যা জগন্নাথপুৰী আৰু লাডাখ ট্ৰিপ একদম হাণ্ড্ৰেড পাৰ্চেণ্ট ফিক্স দেখা যাওক কি হয় অসমবাসী ৰাইজে মই কিমানখিনি আগুৱাই নিয়া চাওঁ বাৰু হয়নে নহয় বাকী আজি খোৱা বোৱাটো কেনেকুৱা ধৰণৰ কি হয় আপোনালোকক দেখাই আছোঁ তো বন্ধু অকল ট্ৰেণ্টটো তৰিলোঁ ইয়াত দেখিছেনে একদম ধুনীয়াকৈ ট্ৰেণ্ট চেন ইয়াত তৈ ললোঁ একদম কাপোৰ পিন্ধি অহা কাপোৰবিলাক সি ইয়াতে ওপৰত থৈ দিয়া আছে ত' ওপৰেটো নলগালেও হৈ যাব মানে ওপৰত যিহেতু টিং আছে চহী গতিকে ত' সেইটো ৱাটাৰপ্ৰুফ সেইটো নলগালেও হৈ যায় বাকী খোৱা বোৱাটো আপোনাৰ বনাই আছে ত' দেৰি হ'ব মানে চহী গতিকে ভাবিলোঁ কি ভিডিঅ'টো খতম কৰি দিয়া ভাল আৰু খানাটো ধুনীয়াকৈ বনাইছে দেৰি হ'ব তো যিকে নহওক বাৰু আজিৰ ভিতৰতো ইমানেই আছিলে তো সকলোৱে ছাপৰ্ট কৰিব যিমান পাৰে সিমান তেতিয়া গোটেইখিনি ঘূৰি মেলি ডাঙৰ এটা প্লেনিং বনি আছে অসমৰ বাহিৰত তো অতি সোনকালে ষ্টাৰ্ট কৰিম আৰু যিমান পাৰি সিমান ত' বহুতখিনি বস্তুৰ প্ৰয়োজন হৈ আছে ধৰি লওক কেমেৰাৰ পৰা ধৰিম ভাল মোবাইলৰ পৰা ধৰি বহুতখিনি এনেকৈ বহুতো কমেও আহে কোৱালিটিৰ কথা লৈ পিনে তো দেখা যাওক কি হয় ত' যিকে নহয় আজি ভিডিঅ'টো ইমান আছিলে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ত' লগ পাম নেক্সটটো ভিডিঅ'ত ধেমাক হয় দে ধন্যবাদ